পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত কোন কোন ভি ভি আই পিৰ যুঁজ? নিৰ্বাচনত নামিছে একনাথ সিন্ধে, লালু প্ৰসাদৰ পুত্ৰ কন্যা। কি হ'ব বিতৰ্কিত সাংসদ ব্ৰিজভূষণ চৰণ সিঙৰ পুত্ৰৰ ভৱিষ্যত? যুঁজত আছে কেন্দ্ৰীয় চৰকাৰৰ ৰথী মহাৰথী বিজেপি মন্ত্ৰী। কোন ৰথী মহাৰথীক কোনে পেলাব জালত? 49খন আসনৰ ভিতৰত 32খন আসন থকা বিজেপিক ৰুধিব কোনে? দেশৰ ৰাজধানীৰ মধ্যমণি উত্তৰ প্ৰদেশকে ধৰি পাৱাৰ হাউচ খ্যাত মহাৰাষ্ট্ৰত হ'ব আকৰ্ষণীয় যুঁজ। 49খন আসনত হ'বলগীয়া পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত আছে কেন্দ্ৰীয় চৰকাৰৰ কেইবাগৰাকী বিজেপিৰ মন্ত্ৰী। এইটো নিৰ্বাচনতে নিৰ্ণয় হ'ব একনাথ সিন্ধেৰ পুত্ৰ আৰু লালু প্ৰসাদ যাদৱৰ কন্যাৰ ভাগ্য। এইবাৰ লক্ষ্ণৌত কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ বিপৰীতে যুঁজ দিব ইণ্ডিয়া মহাজোঁটৰ সমাজবাদী পাৰ্টীৰ ৰবিদাস মেহৰোত্ৰাই। বি এছ পিয়েও এই সমষ্টিত দিছে এজন প্ৰাৰ্থী। আনহাতে মহিলা নিৰ্যাতনৰ অভিযোগ উঠি দেশজুৰি চৰ্চা লাভ কৰা বিজেপি সাংসদ ব্ৰিজভূষণৰ পুত্ৰ কৰণ ভূষণক বিজেপিয়ে দিছে প্ৰাৰ্থিত্ব। কাছেৰগঞ্জ সমষ্টিৰ পৰা কৰণ ভূষণৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে সমাজবাদী পাৰ্টীৰ ভগত ৰাম মিশ্ৰ আৰু মায়াৱতী দলৰ পৰা উঠিছে নৰেন্দ্ৰ পাণ্ডেয়ে। উত্তৰ প্ৰদেশৰ এই দুয়োটা সমষ্টিকে ধৰি ৰায়বেৰেলী আমেথি হৈছে চৰ্চাৰ শীৰ্ষত থকা সমষ্টি। ইয়াৰ লগতে হাই প্ৰফাইল নেতাৰ যুঁজ হ'ব মহাৰাষ্ট্ৰতো। মহাৰাষ্ট্ৰত 2019 চনত তেতিয়াৰ শিৱসেনাই 7টাকৈ সমষ্টি দখললৈ আনিছিল, বিপৰীতে বিজেপিয়ে জয়লাভ কৰিছিল 6টা সমষ্টিত। পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত হ'বলগীয়া মুঠ 13টা সমষ্টিৰ ভিতৰত আছে দিন্দৰী সমষ্টি। এই সমষ্টিত বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপি মন্ত্ৰী প্ৰবীণ প্ৰবাৰে। প্ৰবাৰৰ বিৰুদ্ধে শাৰদ পাৱাৰৰ গোটৰ এন চি পিৰ হৈ ভাস্কৰ ভাগ্ৰেয়ে নিৰ্বাচনত নামিছে। আনহাতে মহাৰাষ্ট্ৰৰ ৰাজনীতিত 2টা দশকতকৈ অধিক দিন দপদপাই থকা উদ্ধৱ থাকৰেই শিৱসেনাই দিব বিজেপিৰ বিৰুদ্ধে তীব্ৰ যুঁজ। মহাৰাষ্ট্ৰৰ কল্যাণ সমষ্টিত যুদ্ধত অৱতীৰ্ণ হৈছে শিৱসেনা অৰ্থাৎ একনাথ সিন্ধে গোটৰ পুত্ৰ শ্ৰীকান্ত সিন্ধেয়ে। এই সমষ্টিত এইবাৰ শিৱসেনাৰ 2টা ফৈদৰ মাজতে হ'ব মূল নিৰ্বাচনী যুঁজ। থাকৰে গোটৰ শিৱসেনাৰ হৈ একনাথ সিন্ধেৰ পুত্ৰৰ বিৰুদ্ধে নামিছে বৈশালী ৰাণীয়ে। আনহাতে বিজেপি মন্ত্ৰী হ'বৰ এগৰাকী জ্যেষ্ঠ মন্ত্ৰী হৈছে পীয়ুষ গোৱেল। শক্তিশালী প্ৰাৰ্থী গোৱেলৰ বিৰুদ্ধে উত্তৰ মুম্বাইত কংগ্ৰেছৰ পৰা ভূষণ পেটেলে লাভ কৰিছে প্ৰাৰ্থিত্ব। বিহাৰৰ এটা সমষ্টি এতিয়া সকলোৰে চকুত, কাৰণ বিহাৰৰ চাৰণ সমষ্টিত ইণ্ডিয়া মহাজোঁটৰ সহযোগী দল আৰ জে ডি দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে ৰোহিণী আচাৰ্যই। ৰোহিণী আচাৰ্য হৈছে লালু প্ৰসাদ যাদৱৰ কন্যা। বিহাৰৰ হাজিপুৰ সমষ্টিও বেছ চৰ্চাত আছে। এন ডি এৰ হৈ এল জে পিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছে চিৰাগ পাছোৱান, বিপৰীতে ইণ্ডিয়া মহাজোঁটৰ আৰ জে ডিয়ে প্ৰাৰ্থিত্ব দিছে শিৱচন্দ্ৰ ৰামক। শিৱচন্দ্ৰ ৰাম বিহাৰৰ বিধায়ক হোৱাৰ লগতে মন্ত্ৰী হিচাপেও কাৰ্যকাল পাৰ কৰি আহিছে। ইফালে পশ্চিমবংগত পঞ্চম পৰ্যায়ত হ'বলগীয়া নিৰ্বাচনত 7টাকৈ সমষ্টিত 4টা তৃণমূল আৰু 3টাতেই আছে বিজেপি। পশ্চিমবংগৰ বনগাঁও সমষ্টিত এইবাৰ সেইগৰাকী শান্তনু ঠাকুৰে প্ৰতিদ্বন্দ্বিতা কৰিছে যিগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে শেহতীয়াকৈ কাৰ সপক্ষত দৃঢ় স্থিতি প্ৰদৰ্শন কৰি মন্তব্য কৰিছিল। তাৰ পাছতেই চৰ্চাত আহিছিল শান্তনু ঠাকুৰৰ নাম। ৰাজ্যখনত শাসনত থকা তৃণমূল কংগ্ৰেছে কাৰ সম্পূৰ্ণৰূপে বিৰোধিতা কৰাৰ সময়ত কোনে বেছি জনতাক আকৰ্ষণ কৰে সেয়াও চাবলগীয়া হ'ব। সমষ্টিটোত ইণ্ডিয়া মহাজোঁটত থাকিলেও কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছে পৃথকে পৃথকে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। কাশ্মীৰৰ বাৰামুলা সমষ্টিত উঠিছে নেশ্যনেল কনফাৰেন্সৰ শক্তিশালী প্ৰাৰ্থী ওমৰ আব্দুল্লা। কংগ্ৰেছ মিত্ৰজোঁটৰ প্ৰাৰ্থী ওমৰ আব্দুল্লাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে পি ডি পিৰ মীৰ ফৈয়াজ আহমেদে। এই সমষ্টিত বিজেপিয়ে প্ৰক্ষেপিত কৰা নাই কোনো প্ৰাৰ্থী। কংগ্ৰেছে জম্মু কাশ্মীৰত ষষ্ঠ অনুসূচীৰ অন্তৰ্ভুক্ত কৰা বিষয়টোৱে কাশ্মীৰবাসীক আকৰ্ষণ কৰিব পাৰিলে এই সমষ্টিত ওমৰ আব্দুল্লাৰ বিজয়ৰ সম্ভাৱনা আছে। ইয়াৰ উপৰি দেশৰ ৰাজনীতিত চোকা দৃষ্টিত থাকিবলগীয়া আন কেইগৰাকীমান বিজেপি মন্ত্ৰীৰ নাম হৈছে সাধ্বী নিৰঞ্জন জ্যোতি, অন্নপূৰ্ণা দেৱী, কপিল পেটেল, কুশল কিশোৰ, ভাৰতী প্ৰবীণ পাৱাৰ। পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত ৰথী মহাৰথীয়ে নমা আসনৰ ভিতৰত সৰ্বাধিক চৰ্চাত থকা সমষ্টি ৰায়বেৰেলীত দেশৰ প্ৰধান বিৰোধী দল কংগ্ৰেছৰ পৰা যুঁজ দিব ৰাহুল গান্ধীয়ে। এইগৰাকী কংগ্ৰেছ নেতাকে 2019 চনত আমেথি সমষ্টিত হৰুৱাইছিল বিজেপিৰ স্মৃতি ইৰাণীয়ে। আনহাতে 2019 চনত আমেথি সমষ্টিত ৰাহুল গান্ধীক পৰাভূত কৰা স্মৃতি ইৰাণীৰ বিৰুদ্ধে কংগ্ৰেছে গান্ধী পৰিয়ালৰ কিশোৰলাল শৰ্মাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। উল্লেখ্য যে এই 49টা সমষ্টিত বিগত লোকসভা নিৰ্বাচনত 32টা সমষ্টিত অকলেই জয়লাভ কৰিছিল বিজেপিয়ে, কিন্তু এইবাৰৰ নিৰ্বাচনৰ প্ৰেক্ষাপট পূৰ্বতকৈ কিছু পৃথক। সেয়ে
শেষ মুহূৰ্তত এই 49টা সমষ্টিত বিশেষকৈ কোন ৰথী মহাৰথীৰ জয় পৰাজয় হ'ব সকলোৰে তাতে দৃষ্টি নিবদ্ধ হৈ থাকিব। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।